বৰকে মদৰ নিচা লাগিছে অ' মোৰ জানজনীয়ে মোক এৰি গ'ল নহয়। তাই বোলে এতিয়া খুব সুখত আছে। শুনিবা নেকি মোৰ প্ৰেয়সীৰ উতলোৱা মনৰ কথা? তাইৰ বাবে মই কি কৰা নাই। তাইক মই যিদিনা দেখিছিলোঁ তাই মোৰ ফালে এনেকে চাইছিল যেন মই তাইৰ প্ৰেম কুমাৰহে। তাই মোক সিদিনা সুধিছিল, আপুনি গান গায় নেকি? মই মদৰ নিচাত লাহেকৈ কৈছিলোঁ, নাই, মই গান নাগাওঁ। তথাপিও তাই জানিছিল যে মই গানৰ লগত জড়িত। লাহে লাহে গম পালোঁ তাই মিঠা মিঠা কবিতা, ৰহন সনা প্ৰেমৰ গান লিখে। মন গ'ল তাই কবিতাৰ ভাষা হ'বলৈ, গানৰ সুৰ হ'বলৈ, আৰু হ'ব পাৰিলোঁ জানা। তাই মোৰ হাঁহিক লৈ কবিতা লিখিছিল। মোৰ বোলে হাঁহিটো বৰ ভাল লাগে অ'। তাই সঁচাকে বৰ অভিমানী। মোৰ হাঁহিটোকো অভিমান কৰিলে। তাই গুচি গ'ল। তাই ক'ব ধৰিছিল তাইৰ হেঁপাহৰ কোলাত শুৱাই মোক তাই অযুত আশাৰ কথা। মই যদি তাইক পাব বিচাৰোঁ, মই বোলে গান গাব লাগিব। কি কৰা নাই মই তাইৰ বাবে? গান গাই বহাগী মঞ্চ কঁপাই দিছিলোঁ বে। শিক্ষা, চৰিত্ৰ, ভৱিষ্যত, টকা পইচা আদি মোৰ সকলো আছিল। সেয়ে তাই বিচৰা এই হেঁপাহখিনি মোক শুনোৱা নাছিল। কিন্তু মইতো মদ খাওঁ, যাক তাই ঘিণ কৰে। মদৰ নিচাত তাই আগত অশ্লীল শব্দ কৰোঁ, যাৰ প্ৰতিশোধত তাই মোক এৰি গ'ল। তাইৰ বুজনি মই নুশুনিলোঁ। তাই সদায় কৈছিল, মদ মই বেয়া পাওঁ, আপুনি মদ নাখাব প্লিজ। এনেকুৱা কিমানটা প্লিজ মোৰ কাণত বাজিল মই নিজেই নাজানো। এয়া মোৰ প্ৰেমৰ নিচা নে মদৰহে নিচা অ'? তাই প্ৰেমৰ নিচাত পেলাই মস্ত মদাহীহে বনালে। মই মদ খাইছিলোঁ, কিন্তু ইমান নহয়। তাইৰ জ্বালাত আজি মই মস্ত মদাহী হৈ পৰিলোঁ। মস্ত মদাহী। তাইৰ বিয়া, যিদিনা মই মদ খাই আমাৰ শিৱ মন্দিৰৰ আহতৰ তলত বাগৰি পৰি আছিলোঁ, তাই বোলে এবাৰ আহিছিলোঁ মন্দিৰত চাকি জ্বলাবলৈ। মোক তাই এই অৱস্থাত দেখি কেৰাহীকৈ বোলে চাইছিল আৰু গুচি গ'ল। চাকিটোও নজ্বলালে। মোৰ লগৰ এটাই কয়, ঐ উঠ, আজি তোৰ জানজনীৰ বিয়া। মই মদৰ নিচাত কওঁ, বাদ দে না চালা, এই চব কথা নালাগে মোক তাইৰ অবুজ মৰম। মোৰ লগৰ এজনৰ সতেই তাই বিয়া হৈ গুচি গ'ল, যাৰ ওচৰত তাই বিচৰাখিনি পালে। ময়ো সুখী দিয়া, সি গান গায়, মদ নাখায়, সকলো আছে তাৰ লগত। মদ মই বাদ দিছিলোঁ, কিন্তু মই বাদ দিব নোৱাৰিলোঁ। কাৰণ তাইৰ বাবে মই যিমান আপোন, মধু মোৰ বাবে সিমানে আপোন। তাইতো মোক মস্ত মদাহী বনালে। তাই বোলে এতিয়া খুব সুখত আছে।
থাকক দিয়া কুশলে মই মদৰ প্ৰেমত বৰ বেয়াকে মৰিলো চালা চালা চব ছোৱালীৰ বাবে তাই মোক মিছা মৰম দিলে যদি মোক ভাল পালে হয় মোক বুজি পালে হয় দে ভাই এক পেগ মাৰ তয়ো ইমান কথা শুনালো তথাপিও তোৰ পৰা এটা কমেণ্ট নাপালো নে মোৰ জানজনীক তয়ো ভাল পাইছিলি চৰি দেই বৰকে নিচা লাগিছে মোৰ